হেই গাইজ, দিছ ইজ বৰ্ষা দাস। চ' মই বহুত দিনৰ পৰা মোক মানে কৈ আছে দেই মোৰ ফ্ৰেণ্ডছখিনি কি তোমাৰ দেউতাই ইমান ধুনীয়া ভাইলিন বজায়, তো তুমি ইউটিউব চেনেলতে কেনে খোলা? তো মই মানে ইমান এটা ইণ্টাৰেষ্টিয়া নাছিলোঁ, বাট এতিয়া যিহেতু লকডাউন মানে বহুত টাইম আছে মোৰ হাতত, তো মই ভাবিলোঁ কি ঠিক আছে পাৰি, তো আজিৰ পৰা মই মোৰ ইউটিউব চেনেলটো ষ্টাৰ্ট কৰিব ওলাইছোঁ। চ' কমপ্লিট ইটছ টাইম ষ্টাৰ্ট ৰেকৰ্ডিং। গীতাই সদায় এটা এটা গান বজাব, আপোনালোকে সদায় কোনে কোনে যাব? কোনটো গান বজাবা? হমহমকৰ। এই ভালকে কি কয়, কোনটো গান বজাবা তুমি? হমহমকৰ। ঠিক আছে, ষ্টাৰ্ট। আজি দেউতাই বজালে বুকু হমহমকৰ, হয়নে? অঁ বুলি কোৱা। তো কালি আকৌ নতুন এটা গান লৈ পেলাই আমি ইয়াকো আহিম। টিল দেন কিপ ৱাচিং আৱাৰ চেনেল, প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, থেংক ইউ কোৱা।